তেজপুৰত এতিয়া মাছৰ অপমৃত্যু ঘটিছে হয় মই উপস্থিত আছোঁ তেজপুৰৰ বৰপুখুৰীৰ পাৰত আৰু তেজপুৰ চহৰ বুলি ক'লেই পদুম পুখুৰী আৰু বৰপুখুৰী এই দুয়োটা পুখুৰীয়ে যুগ যুগ ধৰি সৌন্দৰ্যবৰ্ধন কৰি আহিছে আৰু সমান্তৰালভাৱে এই দুয়োটা পুখুৰীত মীনপালনো কৰি অহা হৈছে কিন্তু আমি দেখুৱাইছোঁ আজি পুৱাৰে পৰা বিভিন্ন প্ৰকাণ্ড প্ৰকাণ্ড মাছ এতিয়া এই পুখুৰীটোত উপঙি পৰিছে আৰু অপমৃত্যু ঘটিছে অস্বাভাৱিক মৃত্যু ঘটিছে মাছৰ কি কাৰণ হব পাৰে মই পোনতে তেজপুৰৰ এগৰাকী মীন পালক আছে মই আপোনাৰ কাষলৈ আহিব বিচাৰিছো আপুনি কি সন্দেহ কৰিব লেতেৰা পানীটো পুলেদি সোমাই গ'ল এইবাৰ বাৰিষাত পানীও অভাৰ হৈ গল গোটেই লেতেৰা পানীটো সোমাই গল কাৰণে পানীটো অলপ গেছ তাৰ কাৰণে মৃত্যু গতি হয় প্ৰকৃতি প্ৰেমী সৌৰভ বৰগতিকো আছে মই আপোনাৰ কাষলৈকো আহিব বিচাৰিছো আপুনি কেইবাটাও মাছ ইতিমধ্যে মই দেখিছো পাৰলৈ উঠাই আনিছে কি সন্দেহ কৰিব পানীটো যদি এনেকুৱা বিখ্যাত বা গেছ শুই পেলাই দূষিত হৈছে তেতিয়া কিমান ভয়ংকৰ হ'ব পাৰে কিমান ভয়ংকৰ হ'ব পাৰে এতিয়া আপুনি চাওক ইমানখিনি মাছ মৰি গ'ল কমখিনি মাছ মৰিছে নেকি আৰু একে সৰু সৰু মাছ নাই মৰা চব ডাঙৰ ডাঙৰ মাছ মৰি আছে যদি পানীটো গেছেই হওক বা যদি কোনোবাই দুষ্কৃতিয়া কিবা ঢালিব পাৰে সেইটোও হ'ব পাৰে বি ঢালিব পাৰে তেনেকৈ ধৰক চাই পানীটো চেম্পুলটো চেক কৰিলে ওলাই যাব কিন্তু যদি এনেকৈ মাছ মৰাটোলৈ চাই পেলাই পানীখিনি তেনেহ'লে কিমান হেৰি এটা বিষ হেৰি পানী দূষিত পানী গম পোৱা গৈছোঁ হয় নিশ্চিতভাৱে দেখুৱাইছোঁ আমি অস্বাভাৱিক হাৰত মৃত্যু ঘটিছে আৰু এতিয়ালৈকে আমি প্ৰত্যক্ষ কৈছোঁ বহুসংখ্যক মাছ মৰিছে মই আব্দুল মুনাম ডাঙৰীয়া আছে আপোনাৰ কাষলৈ আহিছোঁ আপুনি কি সন্দেহ ব্যক্ত কৰিব মই সন্দেহ ব্যক্ত কৰিম মানে এতিয়া এই চাৰিওফালে পুখুৰীটো চাৰিওফালে কনষ্ট্ৰাকশ্যন চলি আছে এই কনষ্ট্ৰাকশ্যনত যিবিলাক অন্য স্থানৰ পৰা মাটি

মাছৰে যি অপমৃত্যু ঘটিছে আৰু তাৰ প্ৰকৃত কাৰণ আৰু জিলা প্ৰশাসনৰ হস্তক্ষেপ দাবী কৰিছে এতিয়া স্থানীয় সচেতন মহলে